আহিছো। একাংশ মাছ ব্যৱসায়ীয়ে উজনিলৈ মাছ নপঠিয়াও বুলি হুংকাৰ প্ৰদান কৰিছিল, কিন্তু এই বিষয়টোক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে যে নগাঁৱৰ পৰা যি মাছ উজনিলৈ যায় সেই মাছত যিহেতু ইউৰিয়া দিয়া থাকে, গতিকে এনেধৰণৰ বিষাক্ত মাছ খাই মানুহৰ দেহত বা মানুহৰ স্বাস্থ্যৰ কাৰণে হানিকাৰকহে হয়, গতিকে এনেধৰণৰ মাছ খোৱাৰ পৰা বিৰত থাকিবলৈহে আহ্বান জনাইছে আৰু এই সন্দৰ্ভত কেইবাটাও মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কালিৰ দিনটোত ফেচবুক লাইভ যোগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও ডাঙৰ মন্তব্য কৰিছে নগাঁৱৰ মাছ সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই বিষয়টোক লৈ। ইউৰিয়া সাৰ ব্যৱহাৰ কৰি কৰা মাছ উৎপাদনে কঢ়িয়াইছে ৰোগ, যাৰ বাবে ৰাজ্যত বিভিন্ন সময়ত বহু জটিল ৰোগত আক্ৰান্ত হৈছে। কিডনীৰ ৰোগ ক্ৰমাগতভাৱে বৃদ্ধি পাইছে, বহু কিডনী ডায়েলাইছিছ মেচিন থকাৰ পিছতো ৰোগী ৱেইটিং তালিকাত থাকে, বহু ৰোগীয়ে ডায়েলাইছিছ কৰিবলৈ কেইবাটাও দিন বাট চাব লগা হয়, 10-12 দিনৰ ওপৰত অপেক্ষা কৰিব লগা হয়। ইউৰিয়া সাৰ ব্যৱহাৰ কৰি উৎপাদন কৰা মাছ এতিয়া ভক্ষণ ইয়াৰ প্ৰধান কাৰণ, যদি নগাঁৱৰ পৰা উজনিলৈ মাছ নাযায় তেনেহ'লেও কোনো ক্ষতি নহয়, কিয়নো তেন্তে স্বাস্থ্যৰ ক্ষেত্ৰত পৰিব ইতিবাচক প্ৰভাৱ। নগাঁৱৰ একাংশ ব্যৱসায়ীয়ে উজনিলৈ মাছ নপঠিওৱাৰ দিছিল হুংকাৰ, সেই হুংকাৰক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে আৰু অস্বাস্থ্যসন্মত মাছ খোৱাৰ পৰা বিৰত থকাৰ বাবেহে আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু তাৰ পৰিৱৰ্তে উজনিত থলুৱা মাছ উৎপাদন কৰাৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। উজনিৰ যুৱক যুৱতীসকলক অধিক মীন পালনৰ ক্ষেত্ৰত আগবাঢ়ি যাবলৈহে এক প্ৰকাৰ আহ্বান জনাইছে। নগাঁৱৰ মাছ সন্দৰ্ভত এতিয়া মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে। শেহতীয়াকৈ মাছ ব্যৱসায়ীৰ এটা চক্ৰই ভাবুকি দিছিল উজনি অসমবাসীক, বিশেষকৈ উজনি অসমৰ পৰা দল সংগঠনসমূহে যেতিয়া মিয়া খেদা কাৰ্যসূচী হাতত লৈছিল সেই সময়ত দেখিবলৈ পোৱা গৈছিল নগাঁৱৰ একাংশ মাছ ব্যৱসায়ীয়ে উজনিলৈ মাছ নপঠিয়াও বুলি হুংকাৰ দিছিল। কিন্তু সেই যি বিষয়টোক লৈ সামাজিক মাধ্যমতো ব্যাপক চৰ্চা দেখিবলৈ পোৱা গৈছিল আৰু সংবাদ মাধ্যমতো এক প্ৰকাৰ শিৰোনাম দখল কৰিছিল মাছে, আৰু এই মাছৰ বিষয়টোক লৈ এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য দিছে। নগাঁৱত যি মাছ উৎপাদন কৰে সেয়া ইউৰিয়া সাৰ দিয়া হয় মাছত, গতিকে ইউৰিয়া সাৰ দিয়া যি মাছ উজনি অসমলৈ যায়, উজনি অসমবাসীয়ে যদি সেই মাছ পৰাপক্ষত নাখায় তেনেহ'লে কিন্তু স্বাস্থ্যৰ পক্ষে ভালহে, কিয়নো এই ইউৰিয়া সাৰ দিয়া মাছ খালে মানুহৰ স্বাস্থ্যত প্ৰভাৱ পৰে, স্বাস্থ্য এটা অস্বাস্থ্যকৰ যিহেতু এইসমূহ মাছ, গতিকে মানুহৰ স্বাস্থ্যৰ যাতে কোনো ধৰণৰ অৱনতি ঘটিব নালাগে তাৰ বাবে এনেধৰণৰ ইউৰিয়া সাৰ দিয়া মাছ খোৱাৰ পৰা বিৰত থাকিবলৈহে ৰাজ্যবাসীক আহ্বান জনাইছে। কেৱল উজনি অসমবাসী বুলিয়ে নহয় সমগ্ৰ ৰাজ্যবাসীকে আহ্বান জনাইছে এনেধৰণৰ ইউৰিয়া সাৰ দিয়া মাছ যাতে কোনেও নাখায়, সকলো যাতে বিৰত থাকে তাৰ বাবে আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু কৈছে যে উজনি অসমলৈ যদি মাছ নপঠায় তেনেহ'লে উজনি অসমবাসীৰ স্বাস্থ্যৰ বাবে ই এক ইতিবাচক প্ৰভাৱেই হ'ব, কোনো ধৰণৰ ক্ষতি নহয় উজনি অসমবাসীৰ, আৰু বিশেষকৈ যিসকল থলুৱা খিলঞ্জীয়া যুৱক যুৱতী আছে তেওঁলোকে উজনি অসমৰ যুৱক যুৱতীসকলে মাছ উৎপাদনৰ বাবে থলুৱা মাছ উৎপাদনৰ বাবে ব্যৱসায়ত নামি পৰিব পাৰিব, কৃষি ক্ষেত্ৰত নামি পৰিব পাৰিব, গতিকে ই এক ইতিবাচক প্ৰভাৱ পৰিব উজনি অসমৰ বাবে। আৰু এনেধৰণে এতিয়া উজনি অসমলৈ নগাঁৱৰ মাছ প্ৰেৰণ নকৰিলেও কোনো ধৰণৰ যাতে ক্ষতি নহয় সেই কথা উল্লেখ কৰিছে, তথ্য সহকাৰে উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু কি কি মন্তব্য কৰিছে এই সন্দৰ্ভত আমি মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আছে মন্তব্য। উজনি অসমত বা নগাঁৱত ধিঙৰ কাণ্ডক কেন্দ্ৰ কৰি কিছু পৰিঘটনা আৰু ঘটনাৰ প্ৰবাহৰ সৃষ্টি হৈছিল। নগাঁৱৰ একাংশ ব্যৱসায়ীয়ে ক'লে যে আমি উজনিত মাছ নপঠাওঁ, আমি স্বাস্থ্যসন্মত মাছ আমি খাব লাগে, অস্বাস্থ্যসন্মত মাছ খালে আমাৰ শৰীৰত ক্ষতি হয়, যথেষ্ট ইউৰিয়া ব্যৱহাৰ কৰি যি মাছ পুখুৰীত উৎপাদন কৰা হয় তাৰ ফলত আমাৰ সমাজত লাহে লাহে কিডনী যিটো ৰোগ সেই ৰোগ অভূতপূৰ্বভাৱে বৃদ্ধি হৈছে। আমি অসমত ইমান ডায়েলিছিছ মেচিন আনিছোঁ তথাপিতো কিডনী ডায়েলিছিছৰ কাৰণে ৱেইটিঙত পেচেণ্ট থাকেই, ইয়াৰ কাৰণ হ'ল এটা কাৰণ হ'ল ইউৰিয়াৰে সমৃদ্ধ কৰা মাছৰ ভক্ষণ। যদি নগাঁৱৰ পৰা মাছ নাযায় উজনি অসমত যদি আমি থলুৱাভাৱে মাছ উৎপাদন কৰিব পাৰোঁ, ই ৰাজনৈতিক অৰ্থনৈতিক কথাক বাদ দিওঁ স্বাস্থ্যৰ ক্ষেত্ৰত ই এক পজিটিভ প্ৰভাৱ পেলাব, অৰ্থনৈতিক ব্লেকমেইলিঙৰ কথাটো মই বাদ দিছোঁ, সেই বিষয়ে বিধানসভাত যথেষ্ট আলোচনা হৈছে। উজনি অসমত বা নগাঁৱত ধিঙৰ কাণ্ডক কেন্দ্ৰ কৰি
কিছু পরিঘটনা আর ঘড়ি ঘটনার প্রবাহর সৃষ্টি হয়েছিল। নগাঁওর একাংশ ব্যবসায়ীয়ে কলে যে আমি উজনীত মাছ নপঠাও, আমি স্বাস্থ্যসন্মত মাছ আমি খাব লাগে, অস্বাস্থ্যসন্মত মাছ খালে আমার শরীরত ক্ষতি হয়, যথেষ্ট ইউরিয়া ব্যবহার করে যি মাছ পুখুরীত উৎপাদন করা হয় তার ফলত আমার সমাজত লাহে লাহে কিডনি যেটো রোগ সেই রোগ অভূতপূর্বভাবে বৃদ্ধি হয়েছে। আমি অসমত ইমান ডায়ালিসিস মেশিন আনিছো, তথাপিও কিডনি ডায়ালিসিসর কারণে ওয়েটিংত পেশেন্ট থাকেই। ইয়ার কারণ হল, এটা কারণ হল ইউরিয়ারে সমৃদ্ধ করা মাছর ভক্ষণ। যদি নগাঁওরপরা মাছ না যায়, উজনি অসমত যদি আমি থলুয়াভাবে মাছ উৎপাদন করিব পারো, ই রাজনৈতিক অর্থনৈতিক কথাক বাদ দিও স্বাস্থ্যর ক্ষেত্রত ই এক পজিটিভ প্রভাব পেলাব। অর্থনৈতিক ব্ল্যাকমেলিংয়ের কথাটো মই বাদ দিছো, সেই বিষয়ে বিধানসভাত যথেষ্ট আলোচনা হয়েছে। উজনি অসমত বা নগাঁওত ঢিঙর কাণ্ড কেন্দ্র করে কিছু পরিঘটনা আর ঘড়ি ঘটনার প্রবাহর সৃষ্টি হয়েছিল। নগাঁওর একাংশ ব্যবসায়ীয়ে কলে যে আমি উজনীত মাছ নপঠাও, আমি স্বাস্থ্যসন্মত মাছ আমি খাব লাগে, অস্বাস্থ্যসন্মত মাছ খালে আমার শরীরত ক্ষতি হয়, যথেষ্ট ইউরিয়া ব্যবহার করে যি মাছ পুখুরীত উৎপাদন করা হয় তার ফলত আমার সমাজত লাহে লাহে কিডনি যেটো রোগ সেই রোগ অভূতপূর্বভাবে বৃদ্ধি হয়েছে। আমি অসমত ইমান ডায়ালিসিস মেশিন আনিছো, তথাপিও কিডনি ডায়ালিসিসর কারণে ওয়েটিংত পেশেন্ট থাকেই। ইয়ার কারণ হল, এটা কারণ হল ইউরিয়ারে সমৃদ্ধ করা মাছর ভক্ষণ। যদি নগাঁওরপরা মাছ না যায়, উজনি অসমত যদি আমি থলুয়াভাবে মাছ উৎপাদন করিব পারো, ই রাজনৈতিক অর্থনৈতিক কথাক বাদ দিও স্বাস্থ্যর ক্ষেত্রত ই এক পজিটিভ প্রভাব পেলাব। অর্থনৈতিক ব্ল্যাকমেলিংয়ের কথাটো মই বাদ দিছো, সেই বিষয়ে বিধানসভাত যথেষ্ট আলোচনা হয়েছে। উজনি অসমত বা নগাঁওত ঢিঙর কাণ্ড কেন্দ্র করে কিছু পরিঘটনা আর ঘড়ি ঘটনার প্রবাহর সৃষ্টি হয়েছিল। নগাঁওর একাংশ ব্যবসায়ীয়ে কলে যে আমি উজনীত মাছ নপঠাও, আমি স্বাস্থ্যসন্মত মাছ আমি খাব লাগে, অস্বাস্থ্যসন্মত মাছ খালে আমার শরীরত ক্ষতি হয়, যথেষ্ট ইউরিয়া ব্যবহার করে যি মাছ পুখুরীত উৎপাদন করা হয় তার ফলত আমার সমাজত লাহে লাহে কিডনি যেটো রোগ সেই রোগ অভূতপূর্বভাবে বৃদ্ধি হয়েছে। আমি অসমত ইমান ডায়ালিসিস মেশিন আনিছো, তথাপিও কিডনি ডায়ালিসিসর কারণে ওয়েটিংত পেশেন্ট থাকেই। ইয়ার কারণ হল, এটা কারণ হল ইউরিয়ারে সমৃদ্ধ করা মাছর ভক্ষণ। যদি নগাঁওরপরা মাছ না যায়, উজনি অসমত যদি আমি থলুয়াভাবে মাছ উৎপাদন করিব পারো, ই রাজনৈতিক অর্থনৈতিক কথাক বাদ দিও স্বাস্থ্যর ক্ষেত্রত ই এক পজিটিভ প্রভাব পেলাব। অর্থনৈতিক ব্ল্যাকমেলিংয়ের কথাটো মই বাদ দিছো, সেই বিষয়ে বিধানসভাত যথেষ্ট আলোচনা হয়েছে। উজনি অসমত বা নগাঁওত ঢিঙর কাণ্ড কেন্দ্র করে কিছু পরিঘটনা আর ঘড়ি ঘটনার প্রবাহর সৃষ্টি হয়েছিল। নগাঁওর একাংশ ব্যবসায়ীয়ে কলে যে আমি উজনীত মাছ নপঠাও, আমি স্বাস্থ্যসন্মত মাছ আমি খাব লাগে, অস্বাস্থ্যসন্মত মাছ খালে আমার শরীরত ক্ষতি হয়, যথেষ্ট ইউরিয়া ব্যবহার করে যি মাছ পুখুরীত উৎপাদন করা হয় তার ফলত আমার সমাজত লাহে লাহে কিডনি যেটো রোগ সেই রোগ অভূতপূর্বভাবে বৃদ্ধি হয়েছে। আমি অসমত ইমান ডায়ালিসিস মেশিন আনিছো,
তথাপিতো কিডনি ডায়ালিসিসৰ কাৰণে ওয়েটিংত পেচেণ্ট থাকেই। ইয়াৰ কাৰণ হ'ল